কবিতাৰ নাম বুদ্ধিদ্ৰুমৰ খৰি। কবি নৱকান্ত বৰুৱা। As long as there are fools in the world, there will be hope. GBS. পৃথিৱীক কোনে ভাল পালে? কাৰ প্ৰেমে কষটিত কোনো চিন দিব নোৱাৰিলে? তাৰ জমা খৰচৰ বহি লিখোঁতে অকলে দ্বিধাৰ বতাহ আহি উৰা বাতৰিৰে মোৰ জীৱনৰ খিৰিকী কপালে। প্ৰদীপৰ শিখা নকপিল, জীৱন গলাই জ্বলা মমবাতি শিখাৰ মাজত তোমাৰ শৰীৰ জ্বলে, অমিতাভ জ্ঞান জ্বলে। জ্ঞান স্থিৰ, মৃত্যুৰ বতাহে যাৰ শিখা নকপায়। জ্ঞান জ্বলে, হেজাৰ বসন্ত পুৰি চগাক চঞ্চল কৰা মমৰ পোহৰ জ্বলে, মৌমাখি গোলাপৰ প্ৰেমৰ ক্লিবতা জ্বলে। জ্ঞান জ্বলে, সিপাৰত গছ নীলা কুৰুৱা পাহাৰ জ্বলে। জ্ঞান স্থিৰ, জ্ঞান ধ্ৰুৱ, জ্ঞান মৃত্যু নিজে নিৰ্বিকাৰ, তাৰ অখণ্ড শিখাই আমাৰ উশাহ পৰে, প্ৰেম পৰে। পুৰণি ধূপৰ দৰে ধোঁৱাৰে কবিতা কি মায়া গঢ়ে, সুৰভি নিদিয়ে। স্মৃতি পৰে, লাজ পৰে প্ৰথমা প্ৰিয়াৰ। ভোগালীৰ মেজি পোৰা গৰখীয়া ল'ৰাটিৰ বহাগী সপোন পুৰে, শিশুৰ মুখৰ হাঁহি পুৰি কৰে ৰেলত হকাৰ। পোহৰত শান্তি নাই, অগ্নিত আশ্ৰয় নাই, শিহ পুৰি সোণ কৰা জীৱনৰ মেজিক বঞ্চনা। আমাৰ কাৰণে যদি শান্তি আছে, আশা আছে, চিৰশিশু মানুহৰ মহামূঢ়তাত, তামোলৰ পিখনা আইতাৰ জধলা চুমাত। আমাৰ কাৰণে শান্তি, জীৱিকাত জীৱনৰ আবিৰ সানিব খোজা এমুঠি মৰম। আমাৰ কাৰণে শান্তি, পোনাটি বুকুত লৈ ভাগৰুৱা খেতেলিত পকোৱা মুগাৰে বোৱা লখিমীৰ ঘাম চেঁচা ছাল। আমাৰ কাৰণে শান্তি, পোনাটি বুকুত লৈ ভাগৰুৱা খেতেলিত পকোৱা মুগাৰে বোৱা লখিমীৰ ঘাম চেঁচা ছাল।